বিবাহ পঞ্জীয়নৰ নামত এবাৰ উৎকোচ লৈ এবাৰ ধন লৈ ভিজিলেন্সৰ জালত পৰিছে উপপঞ্জীয়ক তামুলপুৰৰ বিবাহ উপপঞ্জীয়ক বৰ্তমান ভিজিলেন্সৰ জালত পৰিছে উৎকোচ লৈ এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকলৈ আগবঢ়াইছোঁ বিগ ব্ৰেকিং উৎকোচ লৈ হাতালিতে ধৰা পৰিছে এবাৰ চৰকাৰী কৰ্মচাৰী তামুলপুৰৰ উপপঞ্জীয়কৰ কাৰ্যালয়ত দুর্নীতি নিবারক শাখার অভিযান ঘুষ লৈ গ্রেপ্তার হল গোপীনাথ দাস নামৰ ব্যক্তিজন বিবাহ পঞ্জীয়নৰ নামত কর্মচারিয়ে লৈছিল উৎকোচ উৎকোচ লৈ থকার সময়তে হাতালৈতে ধরা পড়িল গোপীনাথ দাস ইতিমধ্যে ভিজিলেন্সে গ্রেপ্তার কৰিছে গোপীনাথ দাসক উৎকোচ লৈ এবাৰ তামুলপুৰত চৰকাৰী কৰ্মচাৰী ভিজিলেন্সৰ জালত বিগ ব্ৰেকিং এই মুহূৰ্তত বিবাহ পঞ্জীয়নৰ নামত টকা লৈ হাতালৈতে ধৰা পৰিল উপপঞ্জীয়ক গোপীনাথ দাস তামুলপুৰৰ এই ঘটনা চৰকাৰী কৰ্মচাৰীৰ বিৰুদ্ধে যিসকল দুৰ্নীতিগ্ৰস্ত হয় তেওঁলোকৰ বিৰুদ্ধে অভিযান অব্যাহত আছে আৰু এবাৰ আনটো ঘটনা হৈছে তামুলপুৰত বিবাহ পঞ্জীয়নৰ নামত টকা লৈ গোপীনাথ দাস নামৰ উপপঞ্জীয়ক হাতেলুতে ধৰা পৰিছে এটা ব্ৰেকিং নিউজ আমি আপোনালোকলৈ আগবঢ়াইছোঁ অব্যাহত এই মুহূৰ্তলৈকে তদন্ত অব্যাহত ৰখা হৈছে আৰু এই কাৰ্যালয়তে উপপঞ্জীয়কৰ কাৰ্যালয়তে দুৰ্নীতি নিবাৰক শাখাৰ অভিযান য'ত এই ব্যক্তিজনক হাতেলুতে ধৰা পৰিছে গোপীনাথ দাস নামৰ এই উপপঞ্জীয়ক হাতলৈতে ধৰা পৰিছে বিবাহ পঞ্জীয়নৰ নামত ধন লৈ